আপোনালোক সকলো মৰিগাঁও মানুহ আপোনালোকে মোতকৈ ভালকে জানে, লাহৰী ঘাটৰ কাম কোনোবাই কৰিছিল নেকি? কংগ্ৰেছে কৰিছিল নেকি? লাহৰী ঘাটৰ মানুহ বৰাখহনীয়াত দুৰ্দশা গৈছিল, কংগ্ৰেছে কৰিছিল নেকি? আমি বিজেপিৰ চৰকাৰে 350 কোটি টকা আনি লাহৰী ঘাটৰ গৰাখহনীয়া ৰোধ কৰিছোঁ। অলৰেডি কাম ষ্টাৰ্ট হৈ গ'ল। আপোনালোক মৰিগাঁৱৰ মানুহ, মই মৰিগাঁৱৰ মানুহ, আমাৰ জিলাখন অসমৰ ভিতৰত সকলোতকৈ বেছি বানপানী হোৱা এখন জিলা। বানপানী নাইকিয়া হৈ গ'ল, 90% বানপানী নাইকিয়া হৈ গ'ল। গোটেই মথাউৰি মাৰিলোঁ, লাহৰী ঘাটত মাৰিলোঁ, মৰিগাঁৱত মাৰিলোঁ, কলংকপিলিত মাৰিলোঁ, কিলিঙত মাৰিলোঁ। গতিকে বানপানী নাইকিয়া কৰাৰ পাছত মানুহে ডেফিনেটলি আমাক ভোট দিব। মই কাৰোৰে স্পেচিয়েল কাৰোৰ কথা নকওঁ, সকলো আহিব, সকলোৱে বিজেপিক ভোট দিব আৰু কাম নকৰা মানুহে ইয়াৰ পৰা বিদায় দিব। কাম নকৰা আৰু আমাৰ এই অঞ্চলৰ লগত কোনো ধৰণৰ সম্পৰ্ক নথকা, অকল ইলেকশ্যনৰ কেইদিন আহি ভাড়া ঘৰত থাকে ব্যক্তিক ডেফিনেটলি এবাৰ নগাঁও ৰাইজে বিদায় দিব। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ আপোনালোকে সকলোখিনি পাম, দ্বিতীয় পৰ্যায়ৰ গোটেইখিনি পাম। আমি উপস্থিত আছোঁ আমাৰ গাঁৱৰ, ইয়াত ইতিমধ্যে প্ৰায় 70% ভোটদান হৈ গৈছে। ভাবকচোন, এতিয়া 11টা বজালৈকে যদি 70% ৰাইজ কিমান উৎসাহত ৰাতিপুৱাই নিজৰ ভোটটো দি গৈছে, আৰু ৰাইজৰে সজাগতা খুব ভাল লক্ষণ যে সকলোৱে নিজৰ বহুমূলীয়া ভোটটো দিবলৈ ওলাই আহিছে। আৰু সকলোকে যিসকল আছে তেওঁলোকক অনুৰোধ কৰোঁ, নিজৰ ভোটটো অবাবত নষ্ট নকৰিব, ভোটদান কৰক। আৰু সময়খিনিতো যোৱা সময়খিনি দেখিছে যে নিৰ্বাচনী যিমান প্ৰচাৰত গৈছোঁ, ইমান সংখ্যক মানুহৰ উপস্থিতি আৰু মৰম, খুব আৱেগিক হৈ গৈছিলোঁ। এইখিনি আমাৰ পৰিয়াল আৰু মই যিহেতু জাগীৰোদবাসীৰ লগত খুব ওতঃপ্ৰোতভাৱে জড়িত যোৱা সময়খিনিত, আৰু সকলোৰে আশীৰ্বাদ পাই খুব ভাল লাগিছে। আজিয়ে যেন নিৰ্বাচনৰ ফলাফলটো ইতিমধ্যে ঘোষণা হৈছে তেনেকুৱা অনুভৱ হৈছে। মুঠকেতো আপোনালোকে ভালকৈ দেখিছে যে নিৰ্বাচনৰ বতৰটো কেনেকুৱা, হাজাৰ হাজাৰ মানুহ ওলাই আহিছে। আৰু মোৰ যিবোৰ সভাত মই গৈছিলোঁ, মোৰ বহুত ডাঙৰ কিবা সভা নাছিলে, তাতে কিন্তু হিলদল ভাঙি মানুহ আহিছে। মই নিজে কেতিয়াবা আচৰিত হৈ যাওঁ যে মানুহখিনি ইমান আহিছে। গতিকে প্ৰায় মানে এখন এখন সভাত ক'তো কম 2000ৰ মানুহ নাই, ক'ৰবাততো একদম বহুত বহুত। শেহতীয়া মিটিংকেইখনতো খুব ভাল, আৰু পীযুষ হাজৰিকা ডাঙৰীয়া যিহেতু তেওঁ ব্যস্ত আছিল, গোটেই সময়খিনি তেওঁ বাহিৰত দিলে, কেৱল মাত্ৰ শেষৰ দিনা 3খন সভা কৰিবলৈ আহিছে। তাৰ পাছতো যে মানুহখিনিৰ ইমান উৎসাহ, তেওঁলোকে ওলোটাই কয় যে আমি আপোনালোকৰ হৈ আছোঁ, আপোনালোকে চিন্তা নকৰিব, সেইখিনি আশীৰ্বাদ। আজি মহিলাসকলৰ ভোটদানত অংশগ্ৰহণ যথেষ্ট আশাব্যঞ্জক হৈছে, কি ক'ব, মহিলাসকল ওলাই আহিছে? বৰ্তমানৰ চৰকাৰখনে মহিলাৰ বাবে যিখিনি কাম লৈছে, যিখিনি তেওঁলোকক সুবিধা কৰি দিছে আৰু সাহসী কৰি তুলিছে, তেওঁলোকে নিশ্চিত হৈছে যে মহিলাই কেৱল ঘৰেই নহয়, দেশো চলাব পাৰে। গতিকে এবাৰ মহিলা দেশ চলাবলৈ ওলাই আহিছে। প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম, অলপ পিছুৱাই বাহিৰত নকৰিব না ওপর ওপর ওপর।